লক্ষ্য 2021ৰ নিৰ্বাচন চেপাচাৰত বিজেপিৰ পৃষ্ঠা প্ৰমুখ সন্মিলনত ৰঞ্জিত দাস কংগ্ৰেছ AIUDFৰ মিত্ৰতাই বিজেপিৰ ভোট দুগুণেহে বঢ়াব অসম বিধানসভাৰ নিৰ্বাচনলৈ ক্ৰমাত দিন চমু চাপি অহাৰ লগে লগে ভাৰতীয় জনতা পাৰ্টীয়ে পুনৰ দ্বিতীয়বাৰলৈ চৰকাৰ গঠন কৰাৰ লক্ষ্যৰে কৌশলী ৰাজনীতি গ্ৰহণ কৰি বাৰে বাৰে উঠি পৰি লাগিছে যাৰ লক্ষ্যৰে আজি চিপাঝাৰ সমষ্টিত অনুষ্ঠিত হয় এক পৃষ্ঠা প্ৰমুখ সন্মিলন দৰং জিলা বিজেপিৰ সভাপতি অমৰেন্দ্ৰ শৰ্মাৰ সভাপতিত্বত অনুষ্ঠিত সন্মিলনত বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তথা মঙলদৈ সাংসদ দিলীপ শইকীয়াই বিজেপি চৰকাৰে ৰাজ্যৰ উন্নয়নৰ বাবে গ্ৰহণ কৰা বিভিন্ন আঁচনিৰ কথা উল্লেখ কৰি অসমত পুনৰ বিজেপি চৰকাৰ আৰু চিপাঝাৰৰ পৰা বিজেপিৰ বিধায়ক নিৰ্বাচিত কৰাৰো আহ্বান জনায় ৰাজ্যিক সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰ শৰ্মাই চিপাঝাৰৰ পৰাই বিজেপিয়ে গোটেই ৰাজ্যখনতে পৃষ্ঠা প্ৰমুখ সন্মিলন আৰম্ভ কৰিব বিচৰা বুলি প্ৰকাশ কৰি চিপাঝাৰত পৃষ্ঠা প্ৰমুখ সন্মিলনত কৰ্মীসকলৰ উপস্থিতি আৰু উৎসাহে নেতৃত্বকো উৎসাহিত কৰা তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায় অন্যহাতে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস উপস্থিত থাকি নিজৰ তেজস্বী ভাষণত কয় অসমত কংগ্ৰেছ AIUDFৰ মিত্ৰতাই বিজেপিৰ এটা ভোটৰ ক্ষতি কৰিব নোৱাৰে বৰঞ্চ তেনে দলৰ মিত্ৰতাই বিজেপিৰ ভোট দুগুণেহে বৃদ্ধি কৰি চৰকাৰ গঠন কৰাব বুলি ইটিকিং কৰে দৰং জিলা বিজেপিৰ সম্পাদক মিহিৰ চহৰীয়ে আধৰা অনুষ্ঠানত চিপাঝাৰৰ বিধায়ক বিনন্দ কুমাৰ শইকীয়া মঙলদৈ বিধায়ক গুৰুজ্যোতি দাসেও চমু ভাষণ আগবঢ়ায় অনুষ্ঠানত বিভিন্ন দলৰ পৰা 545গৰাকী নেতা কৰ্মীয়ে বিজেপি দলত যোগদান কৰে চিপাঝাৰৰ পৰা ইন্দাদুল হকৰ ৰিপৰ্ট দৈনিক টাইমছ